Namaskar, moi horoju, mur eske handloom channel tole apunalok hokoluke sagotom zonalo. Aji moi apunalokor usorot khorote boa, jinijor, masrazi hutar, mehala sador loi ahisu. Ei mehala sador gejoro bitoror hole ki design ase, ahok ami okono polom nokori bidutu arombho koru. Ei hok ronga masrazi hutar local padbo sador hoy. Yat kuno poti dia nai yat pari dia hoise halodia rongere aro majot kuno doronor buta dia nai yasa e halodia pari dise majot sarita rongere buta di dise eta safrongo antu hobo boga aro eta halodia tar bisot aro eta heuzia এই চাৰিটা ৰঙেৰে বুটাব দিছে এইটো আচল হয় আচলটো তিনি শাৰীকৈ বুটা দিছে অলপ ডাঙৰ ডাঙৰকৈ দিছে তিনি শাৰী বুটা দিছে এইটো আচল হয় এইবোৰ বুটা হয় চাফ্ৰম বগা সেউজীয়া আৰু হালধীয়া এই চাৰিটা কালাৰ আছে এইখন মেখেলা হয় মেখেলাখনতো ভিতৰৰ ফালে কোনো ধৰণৰ বুটা দিয়া নাই তলৰ পিনে অকল তিনি শাৰী বুটা দিছে এইখন মেখেলা এইটো যোৰা কোনোবাই ল'ব বিচাৰিলে মোৰ কমেণ্ট বক্সত জনাব এইটো যোৰা মই বিক্ৰী কৰিব পাৰিম সেয়েহে কাৰোবাক লাগিলে এই যোৰাটো কমেণ্ট বক্সত জনাব মোক আৰু এই ভিডিঅ'টোত মই আপোনালোকক জনাওঁ যে কোনোবা নতুনকৈ যদি আহিছে প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব আৰু যদি ভিডিঅ'টো চাই ভাল লাগিছে সেয়েহে এটা লাইক কৰিব সেয়া চাওক মোৰ গোটেইটো জোৰাই ওপৰৰ পৰা দি দিছোঁ আপোনালোকক এইখন মেখেলা আৰু চাদৰ দুয়োখনে আছে এইটো এটা জোৰা হয় এইটো ডালি ৰঙৰ পকোৱা সূতাই হয় দীপটো ইয়াত বাণীটো সেই একেই লোকেল পাত বৈ দিয়া হৈছে এইটো চাদৰৰ আচল হয় ইয়াত পাঁচটা ৰঙেৰে বুটাবোৰ দিছে বুটাবোৰ খুব ডাঙৰ ডাঙৰকৈ দিছে এইটো হ'ল সেউজীয়া এইটো সেউজীয়া মই ওচৰৰ পৰা আপোনালোকক জুম কৰি দিছোঁ চাই লওক এইটো সেউজীয়া হয় পিনে এইটো বেঙুনীয়া কালাৰ হয় এইটো বেঙুনীয়া ডাঙৰ ডাঙৰ বুটাবোৰ এক লাইনে দিছে তথাপিতো বহুত ধুনীয়া হৈছে চাদৰবোৰ এইটো নীলা ৰঙৰ হয় এইটো হালধীয়া এইটো ক'লা পাঁচটা ৰঙেৰে বুটা দিছে এইটো ক'লা হয় এইটো আচল ইয়াতো পাৰি দিছে পাঁচকণি সেউজীয়া আৰু পাঁচকণি দালি ৰঙৰ এইদৰে ডিজাইন কৰি দিয়া হৈছে পাৰিটো এই চাওক ওপৰৰ পিনে ধুনীয়াকৈ ক'লা সেউজীয়া এইদৰে এইখন মেখেলা হয় এইখন মেখেলা ইয়াতো এক লাইনে বুটা দিছে ডাঙৰ বুটা এইখন মেখেলা চাদৰ চাদৰ মেখেলা মই একেলগে দিছোঁ এয়া চাওক বহুত মৰম লগা হয় লোকেল পাতটো বুই দিয়াৰ বাবে দুটা চিক উঠিছে ইয়াত লোকেল পাতটো বুই দিয়াৰ বাবে ইয়াত ধুনীয়া চিক উঠিছে কাপোৰবোৰ বহুত উজ্জ্বল হয় লোকেল পাত বুই দিলে ইয়াৰ পিছত মই আৰু এযোৰ আনিছোঁ এইযোৰ এইযোৰো পকোৱা সূতাৰে হয় লোকেল পাত বুই দিয়া হৈছে চাদৰখনৰ এইটো আচল হয়
ইয়াত পাঁচটা রঙেরে বুটাবোৰ দিছে এইটো আসল হয় কলা এইটো কলা কালার এইটো নীলা হয় মোর মোবাইলত সাপনের দরে উঠিছে অল কিন্তু সচরাচর মোবাইলটোত মোর অকমান রংবোর স্পষ্ট নহয় সেয়েহে এইটো নীলা কালারে হয় কাপড়খনত নীলা রং আছে এইটো সেউজিয়া হয় এইটোতো কলায় এইটো হালধীয়া হয় এদরে পাঁচটা রঙেরে এই আসলটো গুটাব দিয়া হয়েছে এতো পুটি নাই কাপড়জোড় কলা রঙেরে পাড়ি দিয়া হয়েছে কলা আর ডালি রঙেরে পাড়ি দিয়া হয়েছে পুচি দিয়া নাই এইটো আসল এইখন মেখেলা হয় তাতে মেখেলাখনতো সেই পাঁচটা রঙেরে ফুল দিছে মেখেলাখনেরও বহুত ওপৰলৈ ফুল দিছে পাঁচ পাৰি দিছে